Hello everyone, welcome to the third session of Write Smart, and those who are joining for the first time, so I would like to give you a brief introduction যে এই সিরিজটো কি হয় Write Smart সিরিজটো, and about brief introduction about myself and what kind of things we will be discussing in the series further. So without doing much delay, let's start the session. So in this series আমি কি কৰিম যে we will pick one PYQ of APSC CCE Mains, and at present we are picking questions from the society and GS1 portion. আমি সেই টপিকটোৰ যোনটো বেকগ্ৰাউণ্ড নলেজ আছে সেই টপিকটো আমি কম্প্ৰিহেনচিভলি কভাৰ কৰিম যে সেই টপিকটো কি হয়, সেই টপিকটোৰ ইম্পৰ্টেঞ্চ কি হয়, সেই টপিকটোৰ ভেলুৱেডেশ্যন আমি কৰিম, এণ্ড সেই টপিকটোৰ ৰিলেটেড আমি এটা কুৱেশ্যন এটা এটেম্প্ট কৰিম যোনটো আমাৰ আইডিয়েল এনচাৰ হ'ব লাগে ইন আৱাৰ এক্সামিনেশ্যন, বা কেনেকুৱা ধৰণৰ আমি এনচাৰ এটা লিখিব পাৰোঁ যোনটো আমি ট্ৰাই কৰিব পাৰোঁ টু ৰিপ্ৰডিউচ ইন দ্য এক্সামিনেশ্যন হল, বা যোনবোৰ মানুহ এটা বিগিনাৰ ষ্টেজত আছে ইন এনচাৰ ৰাইটিং, যে এনচাৰ ৰাইটিং কেনেকৈ কৰিব লাগে, হাউ টু ৰাইট আ ইণ্ট্ৰ', হাউ টু ৰাইট আ কনক্লুজন, হাউ টু জেনেৰেট ডিফাৰেণ্ট পইণ্টছ ইন দ্য বডি, what kind of value addition to give in different GS paper, what kind of diagrams we should make in the GS paper. তো সেইবোৰ ধৰণৰ বস্তু আমি মেইনলি ডিছকাছ কৰা হ'ব ইন দিছ চিৰিজ. চ' উইদাউট ডুইং মাছ ডিলে লেটছ ষ্টাৰ্ট দ্য ছেশ্যন. এণ্ড আজিৰ বাবে আমি কুৱেশ্যনটো পিক কৰিছোঁ, সেইটো হৈছে আমাৰ GS1 লাষ্ট ইয়াৰৰ কুৱেশ্যন, ডেট ইজ কুৱেশ্যন নম্বৰ 16. কুৱেশ্যনটো হৈছে যে discuss the importance of tourism as an evolving industry and explain its potential and challenges in Northeast India, right? So এই কুৱেশ্যনটোৰ যোনকেইটা কিৱৰ্ড হয় মেইনলি মই আপোনালোকক হাইলাইট কৰি দেখাবলৈ ট্ৰাই কৰিছোঁ. মেইন টপিকটো হৈছে আমাৰ টুৰিজিমৰ ওপৰত, ৰাইট? দ্য মেইন অভাৰ ব্ৰড টপিক ইজ টুৰিজিম. এতিয়া আমাক সুধিছে যে টুৰিজিম কেনেকৈ ইভলভ হৈ আছে, টুৰিজিমৰ ইম্পৰ্টেঞ্চ কি, এণ্ড এতিয়া আমাক সুধিছে লাষ্টলি যে এক্সপ্লেইন কৰিব দিছে যে কেনেকৈ নৰ্থ ইষ্ট ইণ্ডিয়াত দেৰ ইজ আ ভেৰি হাই পটেঞ্চিয়েল অফ টুৰিজিম এণ্ড কিছুমান চেলেঞ্জেছ এক্সিষ্ট কৰে ফৰ টুৰিজিম ইন নৰ্থ ইষ্ট ইণ্ডিয়া, সেইবোৰ আমাক এক্সপ্লেইন কৰিব দিছে. চ' কুৱেশ্যন ইজ অফ মেইনলি 15 মাৰ্কছ. ডেট মিনছ কুৱেশ্যনটো এটেম্প কৰিবৰ কাৰণে আমি 4খন পেজ পাম. চ' দ'জ অফ ইউ ড'ণ্ট ন' APSCত 15 মাৰ্কৰ কাৰণে 4খন ব্লেংক পেজ দিয়া থাকে, whereas in UPSC it is 3 blank pages, right? So যিহেতু 4খন blank page আমি অলপ বেছিকৈ লিখিব লগা হ'ব, আৰু মেইনলি আমি ট্ৰাই কৰোঁ যেতিয়া 15 মাৰ্কৰ কুৱেশ্যন আমি এটেম্প কৰোঁ যে কেনেকৈ আমি তাতে কিছুমান ডায়েগ্ৰাম, কিছুমান মেপ ইণ্টিগ্ৰেট কৰিব পাৰোঁ, চ' ডেট আমি এক্সট্ৰা ভেলু এডিশ্যন হিচাপে আমি মাৰ্কছ এটা আৰ্ণ কৰিব পাৰোঁ, এজ ৱেল এজ আমি অলপ স্পেচ কভাৰ কৰিব পাৰোঁ, আৰু আমাৰ এনচাৰটো অলপ বেছি দেখিবলৈ এট্ৰেক্টিভ, বেছি ধুনীয়া হ'ব পাৰে, ৰাইট? চ' মেইন টপিকটো হৈছে টুৰিজিম কেনেকৈ ইভলভ হৈ আছে, ৰাইট? টুৰিজিম কেনেকৈ ইভলভ হৈ আছে, দেন টুৰিজিমৰ কাৰণে পটেঞ্চিয়েল এণ্ড চেলেঞ্জেছ কি আছে. চ' টুৰিজিম কি হয়, ৰাইট? চ' হোৱাট ইজ টুৰিজিম? টুৰিজিম মানে কি হয়? টুৰিজিম মানে হৈছে যেতিয়া পৰ্যটক বা টুৰিষ্ট এঠাইৰ পৰা আন এটা ঠাইত যায়, সেই ঠাইটোৰ কিছুমান বিশেষ এট্ৰেকশ্যন চাবলৈ, নিজৰ লেজাৰ টাইম স্পেণ্ড কৰিবলৈ বা নিজৰ ৰিক্ৰিয়েশ্যন কৰিবলৈ যেতিয়া যোৱা হয় সেইটোকে কোৱা হয় টুৰিজিম বুলি. চ' মানুহবোৰে জানো পাৰ্মানেণ্ট যায়? যদি পাৰ্মানেণ্ট যায় সেইটোক জানো টুৰিজিম বুলি কোৱা হ'ব? যেতিয়া মানুহবোৰে মেইনলি যায়, ট্ৰেভেল কৰে ফৰ টেম্পৰেৰী মুভমেণ্ট বা টেম্পৰেৰী নেচাৰ, মানে ফৰ এক্সাম্পল মানুহ এজনে গৈছে ফৰ ভেকেশ্যন ফৰ 1 উইক যিকোনো এটা জেগাত, বা ফৰ এটলিষ্ট লেটছ 1 মান্থ, দেন তেওঁ আকৌ নিজৰ যোনটো হোম টাউন হয় তেওঁ তাতে ঘূৰি আহিব. চ' ডেট উইল বি নন এজ টুৰিজিম. কিন্তু কোনোবা এজন মানুহ তাতে গ'ল, তাতে গৈ কিনে পাৰ্মানেণ্ট বাসিন্দা হৈ গ'ল, ডেট উইল নট বি নন এজ টুৰিজিম, ৰাইট? ডেট উইল বি নন এজ পাৰ্মানেণ্ট মাইগ্ৰেশ্যন বা ওৱান ৱে মাইগ্ৰেশ্যন বুলি কোৱা হ'ব তেতিয়া, আৰু টুৰিজিম বুলি নকওঁ আমি তেতিয়া. চ' টুৰিজিম হ'বৰ কাৰণে ফাৰ্ষ্টটো হৈছে সেইটো টেম্পৰেৰী নেচাৰ হ'ব লাগিব, আৰু মানুহে কিয় যাই আছে? মেইনলি ফৰ লেজাৰৰ কাৰণে যাই আছে, ফৰ দ্য টাইম পাছ বা কিবা বস্তু শিকিবলৈ, বা ফৰ ভেকেশ্যন, বা হ'ব পাৰে এডুকেশ্যনৰ কাৰণে যাই আছে, বা ৰিলিজিয়াছৰ কাৰণে যাই আছে, বা মেডিকেলৰ কাৰণে যাই আছে. চ' দিজ আৰ দ্য ডিফাৰেণ্ট ৰিজনছ যোনবোৰ হ'ব পাৰে টুৰিজিমৰ কাৰণে, ৰাইট? তো এটা আমি ব্ৰিফলি মেইনলি পঢ়িলোঁ যে টুৰিজিম হয় কি, এণ্ড আই ডোণ্ট থিংক যে আপোনালোকক মই টুৰিজিম কি হয় সেইটো ইমান এক্সপ্লেইন কৰিব লাগিব, ৰাদাৰ আপোনালোকক মই কেনেকৈ
মাল্টিপল ডাইমেনশ্যনত টুৰিজিমৰ ৰিলেটেড এনচাৰটো লিখিব পাৰি আই থিংক ডেট উইল বি মাছ মোৰ ইম্পৰ্টেণ্ট ৰাইট চ' এটা ডেফিনেশ্যন দিয়া আছে যে টুৰিজিম কি হয় টুৰিজিম ডমেষ্টিকো হ'ব পাৰে ইণ্টাৰনেশ্যনেলো হ'ব পাৰে ৰাইট যোনটো আপোনালোকে জানে ডমেষ্টিক মানে কি এতিয়া ফৰ এক্সাম্পল আপুনি ইণ্ডিয়াত থাকে তো আপুনি যেতিয়া অসমৰ পৰা মহাৰাষ্ট্ৰ যাব বা অসমৰ পৰা আপুনি ফৰ এক্সাম্পল হিমাচল গ'ল ডেট ইজ এ ডমেষ্টিক টুৰিজিম বা আপুনি পঞ্জাৱ গ'ল গল্ডেন টেম্পল চাবৰ কাৰণে বা আপুনি লেটছ এট কেৰালা গ'ল সেইটোক কোৱা হ'ব ডমেষ্টিক কাণ্ট্ৰি যেতিয়া আপোনাৰ যোনটো বাৰ্থ প্লেচ হয় যোনটো কাণ্ট্ৰিত আপোনাৰ জন্ম যোনটো নেশ্যনেলিটি হয় আপুনি যেতিয়া সেই ঠাইটোতে ট্ৰেভেল কৰি আছে উইদিন দ্য কাণ্ট্ৰি যেতিয়া আপোনাৰ পাছপৰ্টৰ দৰকাৰ নহয় যেতিয়া আপোনাৰ ভিজাৰ দৰকাৰ নহয় সেইটোক কোৱা হ'ব ডমেষ্টিক আৰু যেতিয়া আপোনাৰ পাছপৰ্ট এণ্ড ভিজাৰ দৰকাৰ হ'ব যেতিয়া আপুনি আপোনাৰ কাণ্ট্ৰিৰ বাউণ্ডাৰীৰ বাহিৰত যাব ফৰ এক্সাম্পল লেটছে আপুনি ইণ্ডিয়াৰ পৰা আপুনি ছিংগাপুৰ গ'ল লেটছে আপুনি থাইলেণ্ড গ'ল তেতিয়া সেইটোক মেইনলি কি বুলি কোৱা হ'ব ইণ্টাৰনেশ্যনেল টুৰিজিম ৰাইট তো এতিয়া আমি টুৰিজিমৰ যদি ইভলভিং নেচাৰটো চাওঁ যোনটো আমাৰ কুৱেশ্যনতো মেনশ্যন আছিলে যে ইভলভিং নেচাৰ অফ দ্য ইণ্ডাষ্ট্ৰী চ' টুৰিজিম কেনেকৈ ইভলভ হৈ আছে ৰাইট চ' মেইনলি আগতে যেতিয়া মানুহে টুৰিজিম কৰিছিলে বা যেতিয়া মানুহবোৰ টুৰিষ্ট আছিলে যেতিয়া ঘূৰিবলৈ গৈছিলে তেতিয়া যোনবোৰ পইণ্ট অফ এট্ৰেকশ্যন আছিলে সেইবোৰ বহুত বেছি ডাইভাৰ্ছ নাছিলে মই কি ক'বলৈ খুজিছোঁ যে মানুহবোৰে জাষ্ট চাইট ছিং হিচাপে টুৰিজিম কৰিব গৈছিলে ৰাইট কিন্তু আজিকালি যোনটো টুৰিজিমৰ যোনটো ডমেইন হয় টুৰিজিমৰ যোনটো স্ক'প হয় সেইটো বহুত বেছি ৱাইড হৈ গৈছে বহুত বেছি ডাইভাৰ্ছ হৈ গৈছে ৰাইট ফৰ এক্সাম্পল এতিয়া মানুহবোৰে ইক'লজিকেল টুৰিজিম কৰে ইক'লজিকেল টুৰিজিম মানে এনেকুৱা ধৰণৰ জেগাত তেওঁলোকে যাব বিচাৰে যোনবোৰ ঠাইত প্ৰকৃতি নেচাৰৰ বহুত বেছি ছিগনিফিকেঞ্চ আছে ৰাইট ফৰ এক্সাম্পল লেটছে প্লেচেছ লাইক শ্বিলং প্লেচেছ লাইক অৰুণাচল প্ৰদেশ সেইবোৰ বহুত বেছি ৰিচ হয় ইন ইক'লজি বা লেটছে এডভেঞ্চাৰ টুৰিজিম মানে যোনবোৰ মানুহে এডভেঞ্চাৰ এক্টিভিটিছ কৰিব বিচাৰিছে ৰাইট যেনেকুৱা পেৰাগ্লাইডিং হৈ গ'ল স্কুবা ডাইভিং হৈ গ'ল বা স্কাই ডাইভিং হৈ গ'ল ৰাইট সেনেকুৱা ধৰণৰ এক্টিভিটিছৰ কাৰণে মানুহে টুৰিজিম কৰে মেডিকেল টুৰিজিম ইজ অলছ' আনাডাৰ গ্ৰ'য়িং ইণ্ডাষ্ট্ৰী মেডিকেল টুৰিজিম মানে কি আমি এই টাৰ্মটো ইউজ কৰিব পাৰোঁ ইন GS3 এনচাৰত যে মেডিকেল টুৰিজিম মানে কি হয় যে মেডিকেল টুৰিজিম মানে হৈছে যে যেতিয়া এঠাইৰ পৰা পেচেণ্ট এজন বা পেচেণ্টৰ লগত অহা মানুহ কেইজনমান বেলেগ এখন কাণ্ট্ৰিত যায় কিছুমান ট্ৰিটমেণ্টৰ কাৰণে ফৰ এক্সাম্পল আমাৰ কাণ্ট্ৰি ইণ্ডিয়া ইজ ভেৰি ফেমাছ ফৰ মেডিকেল টুৰিজিম কিয় ফেমাছ বিকজ আমাৰ ইয়াতে যোনবোৰ ট্ৰিটমেণ্ট হয় সেইবোৰ কম্পেৰেটিভলি লেছ কষ্টলি হয় কম্পেয়াৰ্ড টু আদাৰ কাণ্ট্ৰিজ চ' সেইকাৰণে বহুত বেলেগ দেশৰ পৰা আমাৰ নেইবাৰহুড কাণ্ট্ৰিজৰ পৰা বা বেলেগ কাণ্ট্ৰিৰ পৰা মানুহবোৰ আমাৰ ইয়াতে পঢ়িবলৈ আহে মেডিকেল টুৰিজিম বা এডুকেশ্যনেল টুৰিজিমো আছে এতিয়া এডুকেশ্যনেল টুৰিজিম মানে কি যে লেটছে ফৰ এক্সাম্পল ৰাছিয়া এণ্ড ইউক্ৰেইন তাতে বহুত ধৰণৰ ষ্টুডেণ্টছ আমাৰ ইণ্ডিয়াৰ পৰা যায় টু পাৰ্চিউ MBBS টু পাৰ্চিউ ডিগ্ৰী ইন মেডিকেলছ ৰাইট তো সেইটো এটা ফৰ্ম অফ এডুকেশ্যনেল টুৰিজিম হৈ গ'ল স্পিৰিচুৱেল টুৰিজিম মানে কি স্পিৰিচুৱেল টুৰিজিম মানে হৈছে যেতিয়া মানুহবোৰে স্পিৰিচুৱেল ঠাই টেম্পল সেইবোৰ ধৰণৰ জেগা যেতিয়া সিহঁতে ভিজিট কৰে ফৰ এক্সাম্পল আমাৰ কামাখ্যাত যেতিয়া অম্বুবাচী মেলা হয় ডেট ইজ অলছ' টাইপ অফ স্পিৰিচুৱেল টুৰিজিম ৰাইট অৰ ফেষ্টিভেল টুৰিজিম তো দিজ আৰ দ্য ডিফাৰেণ্ট গ্ৰ'য়িং টাইপছ অফ টুৰিজিম দেন এতিয়া ছেকেণ্ডলি আমি যদি চাওঁ ইম্পৰ্টেঞ্চ অফ টুৰিজিম যে টুৰিজিম ইম্পৰ্টেণ্ট কিয় হয় ৰাইট চ' মেইনলি মই আপোনালোকক কৈছিলোঁ যে এই ছাবজেক্টটো আমি এনেকৈ পঢ়িম যে আমি ৰাট্টা নামাৰোঁ আমি মাৰ্কআপ নকৰোঁ আমি মেইনলি আণ্ডাৰষ্টেণ্ডিং এটা ডেভেলপ কৰিম যোনটোৰে আমি ছাবজেক্টটো নিজে ৰিলেট কৰি পঢ়িব পাৰোঁ ৰাইট চ' আপোনালোকে যদি ভাবে যে টুৰিজিম হ'লে মেইন কি গ্ৰ'থ হ'ব কোনটো ডমেইনত আমাৰ ইম্প্ৰুভমেণ্ট হ'ব চাওক এতিয়া যেতিয়া এঠাইত লোকেশ্যন এটাত টুৰিষ্ট আহিব টুৰিষ্টবোৰক থাকিবলৈ জেগা লাগিব হয়নে টুৰিষ্টবোৰক থাকিবলৈ হোটেল লাগিব হোমষ্টেজ লাগিব টুৰিষ্টবোৰে ঘূৰিব ট্ৰেভেল কৰিব চ' তাৰ কাৰণে টেক্সি ছাৰ্ভিচেছ বাইক ছাৰ্ভিচেছ কেব ছাৰ্ভিচেছ সেইবোৰৰ দৰকাৰ হ'ব ৰাইট টুৰিষ্টবোৰে যিহেতু সেই মানুহবোৰ সেই জেগাটোত নতুন হয় দে আৰ নিউ টু দিছ প্লেচ চ' তেওঁলোকে সেই জেগাটোৰ বিষয়ে ইমান এটা নাজানিব চ' সেইবোৰৰ বিষয়ে ইনফৰ্মেশ্যন দিবৰ কাৰণে এজন মানুহ লাগিব হু ইজ স্পেচিয়েলাইজড ইন ডেট প্লেচ তো তেওঁক কোৱা হ'ব টুৰিষ্ট গাইড টুৰিষ্ট গাইড এজন লাগিব হয়নে চ' ছেইম ৱে যেতিয়া মানুহবোৰে লোকেল ঠাই এটাত ঘূৰিবলৈ আহিব টুৰিষ্ট এজন তেওঁ বিচাৰিব যে তেওঁ লোকেল আইটেমছ ট্ৰাই কৰে কিছুমান হয়নে লোকেল ক্ৰাফ্ট হ'ব পাৰে লোকেল ফুড হ'ব পাৰে লোকেল ড্ৰেছ হ'ব পাৰে তো সেইবোৰ প্ৰডিউচ কৰিবলৈ
মানুহ লাগিব, সেইবোৰ বিকিবলৈ মানুহ লাগিব, সেইবোৰ বিকিবলৈ দোকান দিব লাগিব। চ' যেতিয়া এইবোৰ ইকনমিক এক্টিভিটি একেলগে এমাৰ্জ হ'ব, মেইনলি কি হ'ব, এমপ্লয়মেণ্ট জেনেৰেট হ'ব, ফৰেন এক্সচেঞ্জ আৰ্নিং হ'ব, আমাৰ কাণ্ট্ৰিৰ GDP কণ্ট্ৰিবিউশ্যন হ'ব, লগতে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ হ'ব। চ' আপোনালোকে এইখিনি পইণ্টছ ডাইৰেক্ট মুখস্থ মাৰাতকৈ আপুনি কেনেকৈ বুজিবলৈ ট্ৰাই কৰিব যে এজন টুৰিষ্ট আহিলে কি কি হ'ব, দেন তাৰপিছত আপোনালোকে এইবোৰ কিৱৰ্ডছ মুখস্থ কৰিব বা আপোনালোকৰ মাইণ্ডত অট'মেটিকেলি এইবোৰ পইণ্টছ নিজে নিজে জেনেৰেট হ'ব। দেন আমি যদি ছ'চিয়েল এংগেলত চাওঁ, যেতিয়া এজন টুৰিষ্ট আহে, ফৰ এক্সাম্পল লেটছ এ টুৰিষ্ট এজন আহিছে USA পৰা আৰু তেওঁ আহি ভিজিট কৰিছে আমাৰ মষ্ট ফেমাছ কামাখ্যা টেম্পল, গুৱাহাটীৰ কামাখ্যা টেম্পল। তো গুৱাহাটীত কামাখ্যা টেম্পলত আহি কিনে তেওঁ কি দেখিলে যে আমি মা কামাখ্যাৰ যোনটো মেনষ্ট্ৰুৱেল চাইকেল হয় সেইটো আমি পূজা কৰোঁ, হয়নে? চ' যোনটো ছ'চাইটিত আমি ওমেনক ইমান ৰেচপেক্ট দিওঁ, আমি ওমেনৰ মেনষ্ট্ৰুৱেল চাইকেল আমি পূজা কৰি আছোঁ, যোনটোৰ কাৰণে ফেষ্টিভেল আছে। চ' কিমান প্ৰগ্ৰেছিভ হ'ব লাগিব ছ'চাইটিটো। চ' সেনেকৈ মেইনলি কি হৈ আছে, কালচাৰেল এক্সচেঞ্জ হৈ আছে। তো যোনজন টুৰিষ্ট আহিব তো ডেফিনেটলি কিবা এটা নতুন শিকি যাব আৰু তেওঁ নিজৰ কালচাৰৰ পৰা কিবা এটা দি যাব যোনবোৰ মানুহৰ লগত তেওঁ ইণ্টাৰেক্ট কৰিব। চ' সেনেকৈ মেইনলি কি হয়, এক্সচেঞ্জ হয়, এক্সচেঞ্জ অফ কালচাৰ হয়। প্ৰিজাৰ্ভেশ্যন অফ হেৰিটেজ, যেতিয়া আমি কিবা ফেষ্টিভেল অৰ্গেনাইজ কৰোঁ, লেটছ চে ফৰ এক্সাম্পল নাগালেণ্ডৰ যোনটো হৰ্ণবিল ফেষ্টিভেল হয়, নাগালেণ্ডত যেতিয়া হৰ্ণবিল ফেষ্টিভেল হয় বহুত ধৰণৰ জেগাৰ পৰা বহুত মানুহ আহে আৰু সেই হৰ্ণবিল ফেষ্টিভেলটোত মেইনলি কি হয়, যোনবোৰ লোকেল ট্ৰাইবছ হয় সিহঁতে নিজৰ যোনবোৰ মেইন কালচাৰেল প্ৰেক্টিচেছ হয় দে ট্ৰাই টু শ্ব'কেছ ছাচ কাইণ্ড অফ প্ৰেক্টিচেছ। তো যেতিয়া সেইবোৰ প্ৰেক্টিচেছ তেওঁলোকে শ্ব'কেছ কৰে, মেইনলি কি হয়, এভৰি ইয়াৰ ইট কিপছ ৰিপিটিং। চ' সিহঁতৰ যোনটো কালচাৰ হয় কেতিয়াও কমপ্লিটলি ভেনিছ হৈ নাযাব, সেই কালচাৰটো সদায় মেইন ষ্ট্ৰীমত প্ৰেজেণ্ট থাকিব, বিকজ সিহঁতে কি কৰিছে, মেইনলি কালচাৰটো নিজৰ ইকনমিৰ লগত কানেক্ট কৰি দিছে। চ' এতিয়া সিহঁতে নিজৰ কালচাৰেল প্ৰেক্টিচেছবোৰ প্ৰেক্টিচ কৰিবৰ কাৰণে দে আৰ অলছ' গেটিং পেইড, দে আৰ অলছ' আৰ্নিং মানি, দে আৰ অলছ' জেনেৰেটিং বিজনেছ ফ্ৰম ইট। চ' এইটো মেইনলি কি হৈ আছে, প্ৰিজাৰ্ভেশ্যন অফ হেৰিটেজ। চ' আমি যদি চাওঁ ওমেন এম্পাৱাৰমেণ্ট, ৰাইট, ওমেন এম্পাৱাৰমেণ্ট এতিয়া কেনেকৈ হৈ আছে, যেনেকৈ মই আপোনাক এক্সাম্পল দিছিলোঁ যে ক্ৰাফ্ট পাৰ্চন লাগিব, হোটেলছ লাগিব, লেটছ চে ৰেষ্টুৰেণ্টছ খুলিব লাগিব, হোমষ্টেজ খুলিব লাগিব। চ' মষ্ট অফ ছাচ ইকনমিক এক্টিভিটিত মেইনলি ওমেনক ইউজ কৰা হয়। কিয় ইউজ কৰা হয়, বিকজ ওমেন আৰ ভেৰি মাছ হস্পিটেবল ইন নেচাৰ, দে আৰ ভেৰি মাছ এপ্ৰ'চেবল ইন নেচাৰ। চ' ওমেনক আমি এক্টিভলি ইউজ কৰিব পাৰিম বাই গিভিং দিম স্কিলছ ইন হোটেল মেনেজমেণ্ট, বাই গিভিং দিম স্কিলছ ইন হস্পিটেলিটি ছেক্টৰ, ৰাইট। এনভাইৰমেণ্টেলত যদি আমি চাওঁ, মেইনলি কি হ'ব, এনভাইৰমেণ্টেল মানে যেতিয়া ইক'লজিকেল টুৰিজিম হয়, যেতিয়া মানুহে কিছুমান জেগা চাব আহে, লেটছ চে কাজিৰঙা এজ এন এক্সাম্পল, ৰাইট। তো মানুহবোৰে কাজিৰঙা চাব আহে, কাজিৰঙা চাব আহিলে কি হৈ আছে যে কাজিৰঙাৰ বিষয়ে এৱাৰনেছ বাঢ়ি আছে, গোটেই অল অভাৰ ৱৰ্ল্ড ওৱান হৰ্ণ ৰাইনো ইজ গেটিং ফেমাছ। তো ওৱান হৰ্ণ ৰাইন'চৰাছৰ ওপৰত যেতিয়া প্ৰটেকশ্যন ইনিচিয়েটিভ ল'ব, সেইটো আৰু বেছি ইম্প্ৰুভ কৰিবলৈ ট্ৰাই কৰা হ'ব, বিকজ নাও ইট ইজ এ ভেৰি ফেমাছ এনিমেল ইন দ্য হোল ৱৰ্ল্ড, ৰাইট, বিকজ অফ কাজিৰঙা। তো ছেম ৱে ষ্ট্ৰেটেজিক লেভেলত কেনেকৈ আমাৰ হেল্প কৰা হ'ব, ফৰ এক্সাম্পল বৰ্ডাৰ এৰিয়া ডেভেলপমেণ্ট। তো যোনবোৰ এৰিয়াজ বৰ্ডাৰৰ ওচৰত আছে, বৰ্ডাৰৰ লগত লাগি আছে, সেইবোৰত যেতিয়া টুৰিজিম হ'ব, সেইবোৰৰ বিষয়ে এৱেৰনেছ বাঢ়িব। সেইবোৰৰ কাৰণে আমি কি কৰিব লাগিব, আমি ৰাস্তা বনাব লাগিব, চ' দ্যাট কানেক্টিভিটি বাঢ়ে। ৰাস্তা বাঢ়িলে কি হ'ব, আমাৰ ষ্ট্ৰেটেজিক ইণ্টাৰেষ্টটো ডেভেলপ হ'ব। ছেম ৱে আমাৰ কি হয়, আমাৰ ছফ্ট পাৱাৰো বাঢ়ে। ফৰ এক্সাম্পল মাজুলী ইজ মেইনলি ফেমাছ ফৰ সত্ৰ, আৰু তাতে যিমানবোৰ সত্ৰ আছে দে আৰ অল ভেৰি ইউনিক সত্ৰছ এণ্ড এভৰি সত্ৰ হেজ দেয়াৰ অ'ন স্পেচিয়েলাইজেশ্যন। ফৰ এক্সাম্পল কোনোবা সত্ৰ ফেমাছ হয় ফৰ আ ডান্স ফৰ্ম, কোনোবা সত্ৰ ফেমাছ হয় ফৰ মাস্ক মেকিং এটচেট্ৰা। চ' এই যোনটো আমাৰ অসমৰ যোনটো ব্ৰেণ্ডিং বা যিকোনো ঠাই এটাৰ যোনটো ব্ৰেণ্ডিং হয়, ফৰ এক্সাম্পল পাঞ্জাৱ বুলি যদি কওঁ, যোনটো টপ মষ্ট জেগা আপোনাৰ মাইণ্ডত আহিব, লেটছ এ গল্ডেন টেম্পল, ৰাইট। এতিয়া মই যদি কেৰালা বুলি কওঁ, আপোনাৰ আহিব যে বেক ৱাটাৰ্ছ অফ কেৰালা, অলছ' ন'ন এজ এ গডছ অ'ন কাণ্ট্ৰি। বা যদি মই লাডাখ বুলি কওঁ, আপোনাৰ তাত মেইনলি যোনবোৰ হাই টেৰেইন এল্টিটিউড জেগা হয় সেইবোৰ আহিব। চ' এটা ইমেজ এটা ক্ৰিয়েট হৈ যায়, ব্ৰেণ্ড এটা ক্ৰিয়েট হৈ যায়, যে আমি এছ'চিয়েট কৰি দিওঁ এটা জেগা উইথ আনাডাৰ ইউনিকনেছ। চ' মেইনলি সেইবোৰ কৰিলে আমাৰ কি হয়, ছফ্ট পাৱাৰ ইম্প্ৰুভ হয়। যিমানে ফৰেনাৰ্ছ আমাৰ কাণ্ট্ৰিত আহিব, যিমানে আমি ফৰেনাৰ্ছৰবোৰক ভালকৈ হস্পিটেলেবল ট্ৰিটমেণ্ট দিম, আমাৰ কাণ্ট্ৰিৰ ইমেজটো কি হ'ব, ইম্প্ৰুভ হ'ব। আৰু আমাৰ কাণ্ট্ৰিত মেইনলি আমি কি প্ৰিন্সিপাল ফ'ল' কৰোঁ, আমি প্ৰিন্সিপাল ফ'ল' কৰোঁ অতিথি দেৱ ভৱ। অতিথি দেৱ ভৱ মানে কি হয়, যে গেষ্ট আৰু গড, আমাৰ যোনবোৰ গেষ্ট হয়, যোনবোৰ আলহী হয়, আমি তেওঁলোকক এজ আ গড লাইক ট্ৰিটমেণ্ট দিব লাগে, ডিভিনিটি ট্ৰিটমেণ্ট দিব লাগে।
সো আমি সেইটো প্ৰিন্সিপাল দি driven হয় we are driven by that principle of artistic eva bhaba so keneke ami tourism or use kori kene ami amar philosophy amar principle showcase koribole paru right so eta kisuman value addition data dia ase junbor apnalake nijor answers use koriya pare to enrich your answers for example je contribution kiman hoy amar contribution in GDP is around 6 to 7% of India's GDP in by the tourism sector. So tourism is also creating around 40 million jobs. Then our northeast is around occupying around 8% of India's geographical area. Then major tourism opportunities, key important opportunities is our Ohamot, ecotourism, wildlife tourism, adventure tourism, river cruise tourism, tea tourism, right? Cultural tourism, tribal tourism, Buddhist circuit, rural tourism, etc. So কিছুমান লগতে challenges আছে and as well as এখন map যোনটো আপোনালোক দেখাব খুজিছো যোনটো মই মোৰ এনসাৰটো এইটো ইনক্লুড কৰিবলৈ ট্ৰাই কৰিছে কেনেকৈ আপোনালোকে এনেকুৱা যদি কোৱেশ্চনছ আহে যোনবোৰ অলপ ব্ৰড কোৱেশ্চন হয় য'ত আপোনালোকে অলপ মেপ ইণ্টিগ্ৰেট কৰিব পাৰে কেনেকৈ আপোনালোকে মেপত বস্তুবোৰ দেখালে অলপ বেছি ভেলু এডিশ্যন হ'ব ৰাইট দেন চেলেঞ্জেছ কিছুমান কি আছে কানেক্টিভিটি গেপ লাষ্ট মাইল কানেক্টিভিটি নাই limited air connectivity সব জায়গাতে এয়ারপোর্ট নাই রাইট বহুত লিমিটেড এয়ারপোর্ট আছে দেন এনভাইৰনমেণ্টটো ডিগ্ৰেড হয় যেতিয়া টুৰিষ্ট আহিব যেতিয়া মানুহ বেছিকৈ আহিব পলিউশ্যন হ'ব লিটাৰ কৰিব মানুহবোৰে তো আল্টিমেটলি আমাৰ যোনটো ইক'চিষ্টেম হয় সেইটো বহুত বেছি stress and load lobo lage for example ami jodi uttarakhondor case study sao uttarakhand was a very famous tourist spot as well as himachal pradesh kintu ami last 1-2 বছর দেখিছো কেনেকে হেইবোৰ জায়গাত কিমান ধৰণৰ ক্লাইমেট চেঞ্জ হৈ আছে ৰাইট তাতে ল্যান্ড সিঙ্কিং হৈছে তাতে ক্লাউড বার্স্ট হৈছে বহুত ধৰণৰ মানে আনপ্ৰেডিক্টেবল ক্লাইমেট চেঞ্জ এক্টিভিটিজ হৈ আহিছে তাতে সো তাতে হে হোৱা এটা কাৰণ হৈছে অলসো বিকজ অফ হাই লেভেল অফ টুৰিজম তো যেতিয়া টুৰিজম বহুত বেছি বাঢ়ে তেতিয়া ইকোলজিটো ইম্প্যাক্ট কৰে ৰাইট দেন ইণ্টাৰনেশ্যনেল ব্ৰেণ্ডিং বহুত বেছি কম আছে আমি গম পাওঁ যে আমাৰ ইণ্ডিয়াত মেইনলি ডমেষ্টিক টুৰিষ্ট বহুত বেছি ফেমাছ হয় ডমেষ্টিক টুৰিজম কিন্তু ইণ্টাৰনেশ্যনেল টুৰিজম ইমান এটা ফেমাছ নহয় স্কিল গেপ আছে চব মানুহে ইংলিছ ক'বলৈ নাজানে বা হস্পিটেলিটি কেনেকৈ কৰিব লাগে সেইটো নাজানে এজ ৱেল এজ কেনেকৈ হোটেল মেনেজমেণ্টৰ স্কিলছ হয় সেইবোৰ নাজানে ৰাইট ক্লাইমেট চেঞ্জ অলৰেডি মই ডিছকাছ কৰিছিলোঁ ছিকিউৰিটি পাৰচেপশ্যনছ আমি গম পাওঁ যে আমাৰ কাণ্ট্ৰিত বহু ধৰণৰ পৰ্চন আছে যোনবোৰ আমাৰ বৰ্ডাৰ ৰিজনছ হয় লেটছ সে বৰ্ডাৰ শ্বেয়াৰ কৰোঁ আমি উইথ পাকিস্তান বৰ্ডাৰ শ্বেয়াৰ কৰোঁ উইথ চাইনা ম্যানমাৰ চ' সেইবোৰ জেগা অলপ বেছি ক্ৰিটিকেল জেগা হৈ যায় সেইবোৰ জেগাত ডাইৰেক্টলি আমি টুৰিজম বহুত বেছি ভিতৰলৈকে এলাউ কৰিলে আমাৰ ছিকিউৰিটিটোও আমাৰ কম্প্ৰমাইজ হ'ব পাৰে ৰাইট চ' ইয়াৰ এইফালে মেইনলি দিয়া আছে কিছুমান গভৰ্ণমেণ্ট ইনিচিয়েটিভ যোনবোৰ মেইনলি ফৰ টুৰিজমৰ কাৰণে ইউজ কৰা হৈছে ফৰ এক্সাম্পল এটা প্ৰসাদ স্কিম যোনটো পিলগ্ৰিমেজ টুৰিজমৰ কাৰণে ইউজ কৰা হয় স্বদেশ দৰ্শন স্কিম ফৰ ডমেষ্টিক টুৰিজম ৰাইট দেখো আপোনাৰ দেশ উড়ান স্কিম ফৰ এয়াৰপ্লেন কানেক্টিভিটি PM ডিভাইন বা মিনিষ্ট্ৰী অফ ডোনাৰ যোনটো ডেভেলপমেণ্ট অফ নৰ্থ ইষ্ট ৰিজন সেইবোৰ ডিজিটেল ইণ্ডিয়া ভাৰতমালা এক্ট ইষ্ট পলিচি দিজ আৰ ডিফাৰেণ্ট পইণ্টছ ভেলু এডিশ্যন যোনবোৰ আপোনালোকে এনচাৰত ইউজ কৰিবলৈ পাৰে এণ্ড এট লাষ্ট মই ইয়াতে আপোনালোকক দেখাব বিচাৰিছোঁ যে এনচাৰটো ৰাইট যে আমি এনচাৰটো কেনেকৈ লিখিম 15 মাৰ্কৰ কুৱেশ্যন চ' কুৱেশ্যনটো হৈছে এইটো যে ডিছকাছ দ্য ইম্পৰ্টেঞ্চ অফ টুৰিজম এজ এন ইভলভিং ইণ্ডাষ্ট্ৰী মই অলৰেডি আপোনালোকক দেখাইছোঁ কুৱেশ্যনটো ইন দ্য কুৱেশ্যন পেপাৰ and explain its potential and challenges in Northeast India. ইয়াতে এটা বস্তু মন কৰিবলগীয়া যে আফটাৰ লাষ্ট ইয়াৰ আমাৰ মেইনছত যোনবোৰ কুৱেশ্যন অহা হৈছে ডাইৰেক্টলি নাহে ইন কণ্টেক্সট অফ আছাম চ' যেতিয়াই কিবা এটা টপিকৰ ওপৰত তেওঁলোকে কুৱেশ্যন বনায় ডাইৰেক্টলি আজিকালি এইটো নুসুধে যে আপোনালোকে আছামৰ বিষয়ে ডিছকাছ কৰক বা আছামৰ পাৰ্চপেক্টিভত ডিছকাছ কৰক আজিকালি সেইটো অলপ ব্ৰড কৰি দিছে নাও দে ৱান্ট ইট ফ্ৰম দ্য পাৰ্চপেক্টিভ অফ নৰ্থ ইষ্ট চ' নৰ্থ ইষ্টৰ বিষয়ে জানিবলৈ আপোনাৰ তাত নৰ্থ ইষ্টৰ এজ আ হোল কিছুমান এক্সাম্পলছ হ'ব লাগিব কিছুমান ডাটা হ'ব লাগিব নৰ্থ ইষ্টৰ প্ৰপাৰ মেপটো আপোনালোকে বনাবলৈ জানিব লাগিব তেতিয়াহে আপোনালোকে ভেলু এডিশ্যনটো কৰিব পাৰিব ৰাইট চ' ষ্টাৰ্ট কৰিছোঁ মই মোৰ এনচাৰটো যে টুৰিজম ইজ আ ছানৰাইজ ইণ্ডাষ্ট্ৰী এতিয়া ছানৰাইজ ইণ্ডাষ্ট্ৰী মানে কি হয় যোনবোৰ মানুহে ইকনমিক্স পঢ়িছে ভালকৈ কেণ্ডিডেটে তেওঁলোকে গম পাব ছানৰাইজ ইণ্ডাষ্ট্ৰী মানে হৈছে যোনবোৰ ইণ্ডাষ্ট্ৰী ৰাইজিং ইণ্ডাষ্ট্ৰী হয় গ্ৰ'য়িং ইণ্ডাষ্ট্ৰী হয় ৰাইট ডেট ইজ নন এজ মই এটা লিখি দিছোঁ আপোনালোকক যে এইটো মানে হৈছে ৰাইজিং বা গ্ৰ'য়িং ইণ্ডাষ্ট্ৰী
ৰাইজিং বা গ্ৰ'য়িং ইণ্ডাষ্ট্ৰি টুৰিজিম মানে হৈছে ছানৰাইজ মানে হৈছে ৰাইজিং বা গ্ৰ'য়িং ইণ্ডাষ্ট্ৰি চ' টুৰিজিম ইজ আ ছানৰাইজ industry that drives inclusive growth through employment, cultural preservation and sustainable development. So introduction to mainly মই অলপ ব্ৰড ৰাখিবলৈ ট্ৰাই কৰিছোঁ যে কেনেকৈ এইটো দেখাইছোঁ যে যোনটো টুৰিজিম হয় যোনটো এটা এমাৰ্জিং ইণ্ডাষ্ট্ৰি হয় ইয়াতে মই এমাৰ্জিং বা গ্ৰ'য়িং ইণ্ডাষ্ট্ৰি লিখিব পাৰিলোঁ হয় বাট যেতিয়া মই ছানৰাইজ ইণ্ডাষ্ট্ৰি বুলি লিখোঁ তেতিয়া এটা এক্সামিনাৰক এটা কোৱালিটি শ্ব'কেজ হয় যে কেণ্ডিডেটজনে অলপ ভাল কিৱৰ্ড জানে ভাল টাৰ্মিনলজি জানে যোনবোৰ ডাইৰেক্টলি ইকনমিৰ লগত ৰিলেটেড হয় that drives inclusive growth through employment, cultural preservation and sustainable development. So কেনেকৈ টুৰিজিমে এইবোৰ ছেক্টৰছত ইম্পেক্ট কৰে দেন আমি ইনক্লুড কৰিছোঁ যে যিহেতু কুৱেশ্যনটো হয় ইন দ্য কণ্টেক্সট অফ নৰ্থ ইষ্ট চ' লিখিছোঁ যে নৰ্থ ইষ্টত আমাৰ 8টা ষ্টেট আছে এণ্ড 8টা ষ্টেটত আমাৰ 220টাতছে বেছি এথনিচিটিজ আছে এণ্ড দে মেইনলি হেভ আ ৰিচ বায়'ডাইভাৰ্চিটি এণ্ড বিকজ অফ দিছ উই মেইনলি হেভ আ ভেৰি হাই আনটেপড টুৰিজিম পটেঞ্চিয়েল ৰাইট আৰু সেই টুৰিজিম পটেঞ্চিয়েলটো কিয় আছে সেইটো মই মেনশ্যন কৰিছোঁ চ' ইয়াতে এটা সৰু পইণ্ট যোনটো আমাৰ আছিলে ৰিগাৰ্ডিং দ্য ইভলভিং নেচাৰ অফ টুৰিজিম যোনটো মই আপোনালোকক অলৰেডি এই পাৰ্টটোত বুজাইছোঁ যে কেনেকৈ টুৰিজিম ইভলভ হৈ আছে আৰু কি কি নতুন ডাইমেনশ্যনত টুৰিজিম আজিকালি এক্সিষ্ট কৰে ফৰ এক্সাম্পল ইক'লজিকেল টুৰিজিম লেটছে কাজিৰঙা ফৰ এক্সাম্পল কালচাৰেল টুৰিজিম লেটছে মাজুলী পিলগ্ৰিমেজ টুৰিজিম লেটছে কামাখ্যা হিষ্টৰিকেল টুৰিজিম লেটছে দেওপাহাৰ ৰুইনছ ethnic বা ট্ৰাইবেল টুৰিজিম লেটছে অৰুণাচল প্ৰদেশ বা লেটছে নাগালেণ্ডৰ ফেলকন ফেষ্টিভেল হৰ্ণবিল ফেষ্টিভেল এডভেঞ্চাৰ টুৰিজিম লেটছে আমি অৰুণাচল প্ৰদেশত গ'লোঁ ৰিভাৰ ৰাফটিং কৰিবৰ কাৰণে চ' দিজ আৰ এক্সাম্পলছ অফ ডিফাৰেণ্ট টাইপছ অফ টুৰিজিম উইচ আৰ গ্ৰ'য়িং চ' ইয়াতে আমাক সুধিছে যে ইম্পৰ্টেঞ্চ কি চ' ডাজ ডিউ টু দ্য ইভলভিং নেচাৰ অফ টুৰিজিম ইট হোল্ডছ আ ভেৰি হাই ইম্পৰ্টেঞ্চ চ' যেতিয়া আপোনালোকে কুৱেশ্যনটো পঢ়িব আপোনাৰ ফাৰ্ষ্ট কামটো হৈছে যে কুৱেশ্যনটো যোনবোৰ কিৱৰ্ড হয় আপোনালোকে এনেকৈ মাৰ্ক কৰি ল'ব আৰু সেই কিৱৰ্ডবোৰ যেতিয়া আপোনালোকে এনচাৰ লিখিব সেই কিৱৰ্ডবোৰ আপোনালোকে এনেকৈ শ্ব'কেছ কৰি এনেকৈ বক্স বনাই কিনে বা চাৰ্কেল আপ কৰি কিনে দেখাব লাগে চ' এক্সামিনাৰে গম পায় যে হি অৰ চি ইজ মেইনলি এড্ৰেছিং দ্য ডিমাণ্ড অফ দ্য কুৱেশ্যন এনেকুৱা নহয় যে আপোনালোকে যি টি লিখি আছে নিজৰ মনৰ মতে বা আপোনালোকে এইটো লিখি আছে যোনটো এক্সামিনাৰে চাব বিচাৰিছে চ' ইউ আৰ একচুৱেলি মেকিং দ্য টাস্ক ইজিয়াৰ ফৰ দ্য এক্সামিনাৰ চ' ফাৰ্ষ্ট পইণ্ট আমি কি লিখিছোঁ জেনেৰেশ্যন অফ এমপ্লয়মেণ্ট ষ্টাফ ফৰ হোটেল অলৰেডি ডিছকাছ কৰিছোঁ আমি কণ্ট্ৰিবিউশ্যন টু ইকনমিক গ্ৰ'থ আমাৰ ইকনমিক এট প্ৰেজেণ্ট দে আৰ কণ্ট্ৰিবিউটিং এৰাউণ্ড 5.22% ফৰেন এক্সচেঞ্জ আৰ্নিংছ বাই দ্য ফৰেন টুৰিষ্ট ৰাইট ফৰেন এক্সচেঞ্জ আৰ্নিংছ যেতিয়া ফৰেন টুৰিষ্ট আহিব তেওঁলোকে স্পেণ্ড কৰিব যাৰ বাবে আমাৰ ফৰেন এক্সচেঞ্জ আৰ্ণ হ'ব আমাৰ GDP ইম্প্ৰুভ হ'ব দেন ছফ্ট পাৱাৰ এনহেঞ্চমেণ্ট মই অলৰেডি কৈছিলোঁ যে কেনেকৈ ছফ্ট পাৱাৰ ইম্প্ৰুভ হ'ব ফৰ এক্সাম্পল নিউয়ৰ্ক টাইমছ নামৰ এখন নিউজ পেপাৰত বা পাব্লিকেশ্যনত আমাৰ অসমক মেইনলি তেওঁলোকে 4th ৰেংকত দিছিলে ইন দ্য ইয়াৰ অফ 2025 ইন প্লেচেছ টু গ' মানে গোটেই ৱৰ্ল্ডৰ ভিতৰত যোনবোৰ মেইনলি যাব লগা ঠাই আছিলে 2025ত তাতে আমাৰ অসমখন 4 নম্বৰ ৰেংকত আছিলে চ' এইটো কিমান এটা প্ৰাইডৰ কথা কিমান এটা গৌৰৱৰ কথা যে আমাৰ অসম 4 নম্বৰ ৰেংকত আছে ইন দ্য ৱৰ্ল্ড ৰাইট আৰু সেইটো আমাৰ নিউয়ৰ্ক টাইমছৰ পাব্লিকেশ্যনে এইটো ৰিকগনাইজ কৰিছে নিউয়ৰ্ক টাইমছ চ' ইট উইল অট'মেটিকেলি ইম্প্ৰুভ আৱাৰ ছফ্ট পাৱাৰ এনহেঞ্চিং দ্য কমিউনিটি পাৰ্টিচিপেশ্যন পিপল টু পিপল টাইজ অলৰেডি মই ডিছকাছ কৰিছে কেনেকৈ পিপল টু পিপল টাইজ বা কালচাৰেল এক্সচেঞ্জ হয় কেনেকৈ এইটো আমাৰ ইম্প্ৰুভ হয় ফৰ এক্সাম্পল পিপল লাৰ্ণিং এবাউট মাজুলী মাছ কালচাৰ অফ মাজুলী সত্ৰছ অলৰেডি ডিছকাছড দেন এইটো লিখা আছে যে কনচিডাৰিং দ্য ৰিচোৰ্চেছ অফ নৰ্থ ইষ্ট দেয়াৰ এক্সিষ্ট হিউজ পটেঞ্চিয়েল চ' আমাৰ নৰ্থ ইষ্টৰ হিউজ পটেঞ্চিয়েল কিয় আছে সেইটো লিখিবৰ কাৰণে আমি মেইনলি ট্ৰাই কৰিম যে কেনেকৈ আমি এটা কাৰেণ্ট এফেয়াৰ্ছৰ নলেজ আমি ইণ্টিগ্ৰেট কৰিব পাৰোঁ ৰাইট এতিয়া আপোনালোকে ভাবক যিকোনো জেগা এটা ভাল টুৰিষ্ট চাইট হ'বৰ কাৰণে কিছুমান প্ৰি কণ্ডিশ্যন লাগে কিছুমান প্ৰি ৰিকুইজাইট লাগে মানে কিছুমান বস্তু অলৰেডি এক্সিষ্ট হ'ব লাগিব ফাৰ্ষ্ট ইজ কানেক্টিভিটি যে আপোনালোকে সেই ঠাইডোখৰলৈ যাব কেনেকৈ হয়নে লাষ্ট মাইল কানেক্টিভিটি আছেনে নাই ৰেল লাইন ফিচাৰ আছেনে নাই এয়াৰপৰ্ট আছেনে নাই এয়াৰপ্লেনছ আছেনে নাই তো সেইটো হৈছে মেইন চ' ফৰ এক্সাম্পল ৰিচেণ্টলি আমাৰ মিজোৰামক কানেক্ট কৰা হৈছে বাই দ্য ৰেলৱেজ বাই লঞ্চিং দ্য বাইৰাপ চাইৰাং ৰেলৱে চ' মিজোৰাম কামছ আণ্ডাৰ নৰ্থ ইষ্ট তো আমি সেইটো পইণ্ট ইউজ কৰিছোঁ এজ আ ভেলু এডিশ্যন এক্সাম্পল ইয়াতে আমি লিখিছোঁ যে ছিগনিফিকেণ্টলি ক্লিনাৰ এটমছফিয়াৰ এণ্ড হাই গ্ৰীণ কভাৰ চ' অৰুণাচল প্ৰদেশত চবতছে বেছি হায়েষ্ট আমাৰ গ্ৰীণ কভাৰ প্ৰেজেণ্ট আছে ৰাইট নৰ্থ ইষ্টৰ ভিতৰত যদি আমি চাওঁ চ' অৰুণাচল প্ৰদেশৰ এটমছফিয়াৰটো কিমান বেছি ক্লিন হয়
সো মানুহে টুৰিষ্টে এনেকুৱা ধৰণৰ ঠাই বিচাৰি আহিব য'ত সিহঁতে অলপ পিচফুল এনভাইৰনমেণ্ট পায়, য'ত তেওঁলোকে অলপ ক্লিন এয়াৰ পায়, ভাল এটা এটমছফিয়াৰ পায়, ভাল এনভাইৰনমেণ্ট পায়, ৰাইট, টু হেভ ছাম ৰিলেক্সেশ্যন পিৰিয়ড, টু হেভ ছাম লেজাৰ পিৰিয়ড। প্ৰগ্ৰেছিভ পলিচিছ, গভৰ্ণমেণ্টে কেনেকৈ আমাৰ নৰ্থ ইষ্টক প্ৰমোট কৰি আছে বাই পলিচিছ লাইক এক্ট ইষ্ট পলিচিছ। ইয়াতে আপোনালোকে কালাদান মাল্টি মডেল ট্ৰান্সপৰ্টো লিখিব পাৰে, যোনটোৰে আমাক ছাউথ ইষ্ট এছিয়াৰ লগত কানেক্ট কৰিবলৈ ট্ৰাই কৰি আছে, ম্যানমাৰৰ লগত কানেক্ট কৰিবলৈ ট্ৰাই কৰি আছে। ইউ কেন অলছ' গিভ ছাচ এক্সাম্পলছ, ৰাইট। কালচাৰ এণ্ড হস্পিটেলিটি, চ' যেনেকৈ মই কৈছিলোঁ যে অতিথি দেৱ ভাবা যোনটো প্ৰিন্সিপাল হয়, আপোনালোকে ইয়াতে এজ আ এক্সাম্পল আপোনালোকে মেনশ্যন কৰিব পাৰে যে কেনেকৈ আমাৰ যোনটো প্ৰিন্সিপাল হৈছে অতিথি দেৱ ভাবা, সেইটো কেনেকৈ আমি প্ৰেক্টিছ কৰোঁ আৰু সেইটো কেনেকৈ আমাৰ কালচাৰত অলৰেডি এক্সিষ্ট কৰে, আগৰ পৰাই সেই যোনটো ফিলচফি হয় সেইটো কেনেকৈ আমি আগৰ পৰা এক্সিষ্ট কৰে, ৰাইট, অতিথি দেৱ ভাবা। দেন আপোনালোকে অলছ' ইনক্লুড কৰিব পাৰে ৰিচেণ্ট এক্সাম্পলছ কিছুমান, যেনেকৈ কেনেকৈ বৈষ্ণৱাইট ট্ৰেডিশ্যনটো প্ৰমোট কৰিবৰ কাৰণে আমাৰ বটদ্ৰৱা থান খোলা হৈছিলে নগাঁও বৰদোৱাত, ৰাইট, কাৰণ সেইটো এটা পইণ্ট হৈছে ফৰ পিলগ্ৰিমেজ টুৰিজিম বা স্পিৰিচুৱেল টুৰিজিমৰ কাৰণে। বা আপুনি এইখন মেপ বনাব পাৰে মেইনলি টু হেভ ছাম স্পেচ, বিকজ যিহেতু আপোনালোকে 4খন পেজ লিখিব লাগিব, এণ্ড 4খন পেজ কমপ্লিটলি টেক্সট লিখা ইজ কাইণ্ড অফ নেক্সট টু ইম্পচিবল ইন দ্য মেইনছ, বিকজ আপুনি যদি অকল টেক্সট লিখি কভাৰ কৰিবলৈ যায় তেতিয়া আপোনাৰ হয়তো পিছৰলৈকে কিছুমান কুৱেশ্যন এৰা যাব পাৰে। চ' আপুনি স্মাৰ্টলি কিছুমান মেইনছত আপোনালোকে এনেকৈ মেপ বনাব পাৰে, যাৰ বাবে আপোনালোকে অলপ স্পেচো কভাৰ কৰি ল'লে এজ ৱেল এজ আপুনি অলপ ভেলু এডিশ্যনো কৰিলে। চ' এটা কেনেকৈ আপুনি দেখাব পাৰে শ্বিলঙত ইজ মেইনলি ফেমাছ ফৰ ৰুট ব্ৰিজ, চেৰাপুঞ্জী, লাইটলুম, কেনেকৈ আমাৰ আছামৰ ইয়াতে মাজুলী সত্ৰ আছে, কামাখ্যা আছে, দেন কেনেকৈ অৰুণাচল প্ৰদেশ ফেমাছ হয় ফৰ টাৱাং মনেষ্ট্ৰী এজ ৱেল এজ নামদাফা নেশ্যনেল পাৰ্ক, কেনেকৈ আমাৰ নাগালেণ্ডৰ হৰ্ণবিল ফেষ্টিভেল ফেমাছ হয়, কেনেকৈ আইজল পিক ফেমাছ হয়। চ' দিজ আৰ দ্য ডিফাৰেণ্ট ছাইটছ, আপোনালোকে এনেকৈ মাৰ্ক কৰি দেখাব পাৰে যে কোনটো ছাইট ক'ৰ পৰা ফেমাছ হয়। আৰু এক্সামিনাৰেও যেতিয়া এনেকুৱা অলপ ভেলু এডিশ্যন দেখিব, অলছ' হি উইল অৰ শ্বি উইল অলছ' গেট ইমপ্ৰেছড। চ' এট লাষ্ট আমি লাষ্ট পেজত আহি পালোঁ যে তাতে লিখা আছে যে হাউএভাৰ দেয়াৰ আৰ ছাম চেলেঞ্জেছ ইন হাৰ্নেছিং দ্য পটেঞ্চিয়েল। চ' আমি এতিয়া চেলেঞ্জেছৰ বিষয়ে ডিছকাছ কৰিম, ৰাইট। কি আছে চেলেঞ্জেছ মেইনলি, যে মই অলৰেডি কৈছিলোঁ যে ফ্ৰেজাইল ইক'লজি, আমি গম পাওঁ যে আমাৰ যোন নৰ্থ ইষ্ট হয়, আমাৰ ইণ্ডিয়াৰ যোনকেইটা মেইনলি বায়'ডাইভাৰ্চিটি হটস্পট আছে সেই হটস্পটৰ ভিতৰত আহি পৰে। চ' আমাৰ যোনটো ইক'লজি সেইটো বহুত বেছি ফ্ৰেজাইল হয়, বহুত বেছি ফ্ৰেজাইল হ'লে কি হ'ব, আমি বহুত বেছি ভলনাৰেবল হ'ম। যদি বহুত অভাৰ টুৰিষ্ট আহি যায় বিয়ণ্ড আৱাৰ কেৰিং কেপাচিটি, তেতিয়া মেইনলি কি হ'ব, আমাৰ ইক'লজি বা এনভাইৰনমেণ্টটো পাৰ্মানেণ্টলি ডেমেজ হ'ব পাৰে। জাষ্ট লাইক দ্য উত্তৰাখণ্ড হিমাচল প্ৰদেশ কেছ ষ্টাডি, আপোনালোকে এজ এ এক্সাম্পল এটা মেনশ্যন কৰিব পাৰে তেনেকৈ। যেনে আছে যে এবচেঞ্চ অফ লাষ্ট মাইল কানেক্টিভিটি, ৰাইট। চ' আমাৰ যোনবোৰ মেইন টুৰিষ্ট এট্ৰেকশ্যন কাজিৰঙা, কামাখ্যা, সেইবোৰলৈকেতো লাষ্ট মাইল কানেক্টিভিটি আছে, কিন্তু যোনবোৰ এমাৰ্জিং ছাইট হয় লাইক মাজুলী, হয়নে, সেইবোৰ জেগালৈ আমাৰ লাষ্ট মাইল কানেক্টিভিটি নাই। লাষ্ট মাইল কানেক্টিভিটি মানে হৈছে যে ফৰ এক্সাম্পল এজন টুৰিষ্ট আহিলে, গুৱাহাটী এয়াৰপৰ্টত নুমিলে, গুৱাহাটী এয়াৰপৰ্টৰ পৰা তেওঁ ট্ৰেইন ল'লে যোৰহাটৰলৈকে, যোৰহাটৰ পৰা ট্ৰেইন লৈ কিনে তেওঁ আকৌ ফেৰী ল'ব লাগিব, দেন আকৌ তেওঁ কেব ল'ব লাগিব বা ছাচ কাইণ্ড অফ তেওঁ ট্ৰেভেল কৰিব লাগিব। চ' কেনেকৈ এজন টুৰিষ্টৰ কাৰণে আমি বহুত বেছি কনভিনিয়েণ্ট কৰিব পাৰোঁ বা ইজি কৰিব পাৰোঁ টু ৰিচ হিজ য'ৰ পৰা তেওঁৰ হোম টাউন আছিলে টু হিজ ডেষ্টিনেশ্যন। তো সেই যোনটো পইণ্ট হয়, পইণ্ট এৰ পৰা পইণ্ট বিৰলৈকে যোৱা যোনটো ৰুট হয় তেওঁৰ, আমি কেনেকৈ এইটো ইজি কৰিব পাৰোঁ, সেইটোৱে কোৱা হয় লাষ্ট মাইল কানেক্টিভিটি। একদম এণ্ড ডেষ্টিনেশ্যনলৈকে গাড়ী যায় নে নাযায়, ৰাইট, ট্ৰেভেল কৰিব পাৰি নে নোৱাৰি। ফৰ এক্সাম্পল মাজুলীত যদি আমি চাওঁ, মাজুলীত ফেৰী ছাৰ্ভিচেছ লৈ কিনে যাব লাগে ফ্ৰম নিমাতী ঘাট। এতিয়া এই ফেৰী ছাৰ্ভিচেছবোৰ অল দ্য টাইম এভেইলেবল নাথাকে, ইহঁতৰ টাইমিংছ আছে, বা কেতিয়াবা বেড ৱেডাৰৰ কাৰণে এইবোৰ কেঞ্চেলো হৈ যায়। চ' দিছ ইজ আ ইছ্যু, ৰাইট। তো ইয়াতে মেইনলি আছে যে পিৰিয়ডিক ইনচাৰেঞ্চ ইন এথনিক টেনশ্যনছ। আপোনালোকে গমে পাইছে যে এট প্ৰেজেণ্ট দেয়াৰ ইজ আ এথনিক টেনশ্যনছ গয়িং অন ইন মণিপুৰ, হুইচ ইজ অলছ' স্পিল্ড অভাৰ ষ্টেটছ লাইক নাগালেণ্ড এণ্ড অৰুণাচল। চ' আমি গম পাওঁ যে আমাৰ যোন নৰ্থ ইষ্ট হয়, ইট ইজ ফ্ৰিকুৱেণ্টলি হিট বাই ইনচাৰ্জেঞ্চি বা ছাচ কাইণ্ড অফ নন ষ্টেট এক্টৰ্ছ ফ্ৰম ডিফাৰেণ্ট বাউণ্ডাৰী নেশ্যনছ। চ' তাৰ বাবে কি হয়, যদি আমাৰ ঠাইডোখৰ যদি ছেফ নহয়, ঠাইডোখৰ যদি ষ্টেবল নহয়, তেনেহ'লে বাহিৰৰ মানুহবোৰ আহিবলৈ অলপ ভয় কৰিব। সিহঁতৰ মাইণ্ডত অলপ এটা ছেফটি কনচাৰ্নছ থাকিব যে আমি যদি যাওঁ আৰু ইনকেছ কিবা তেনেকুৱা যদি হয়, ৰাইট, তেতিয়া
আমি প্ৰব্লেমত ফাঁচি যাম বা আমি ডেঞ্জাৰ ফেচ কৰিব লগা হ'ব পাৰে চ' ছাচ কাইণ্ড অফ চেফটি কনচাৰ্নছ আমি ডিল কৰিব লাগিব বা অলছ' এনেকুৱা ধৰণৰ কিছুমান মানুহৰ মাজত ষ্টিৰিঅ'টাইপছ থাকে যে যোনবোৰ বহুত বেছি ভিতৰুৱা নৰ্থ ইষ্টৰ জেগা হয় ৰাইট ফৰ এক্সাম্পল নাগালেণ্ড মণিপুৰ তাতে এনেকুৱাও ট্ৰাইব আছে যোনবোৰ মানে মেন হাণ্টিং ট্ৰাইব আছিলে বা যোনবোৰক হেড হাণ্টাৰ্ছ বুলি কোৱা হয় চ' তেওঁলোকে এতিয়াও চাগে মানুহ হাণ্ট কৰে নেকি চ' এনেকুৱা ধৰণৰ কিছুমান মিথ কিছুমান মিছকনচেপশ্যন আছে ষ্টিল মানুহৰ মাজত যোনবোৰ বাহিৰৰ টুৰিষ্ট হয় চ' সেইবোৰ আমি কেনেকৈ গুচাব পাৰোঁ ডেট ইজ আ চেলেঞ্জ ৰাইট এনেতে আছে আমাৰ লেংগুৱেজ এণ্ড হস্পিটেলিটি ইছ্যু যে আমি গম পাওঁ যে যোনবোৰ নৰ্থ ইষ্টৰ মানুহ হয় তেওঁলোকৰ হিন্দীটো অলপ বেয়া হিন্দীটো ইমান এটা ফ্লুৱেণ্ট নহয় আৰু যদি আমাৰ ষ্টেটত বাহিৰৰ পৰা টুৰিষ্ট আহে বেলেগ ষ্টেটৰ পৰা যদি টুৰিষ্ট আহে তেওঁলোকৰ লগত যোনবোৰ কানেক্টিভিটি ইছ্যু হয় যোনটো কমিউনিকেশ্যন ইছ্যু হয় সেইবোৰ মেইনলি এমাৰ্জ হয় বিকজ অফ লেংগুৱেজ বেৰিয়াৰ ফৰ এক্সাম্পল তেওঁলোকে এটা লেংগুৱেজ কৈছে কিন্তু আমি ৰিপ্লাই দি আছোঁ অসমীয়াত বা আমি আমাৰ লোকেল খাচী লেংগুৱেজ গাৰো লেংগুৱেজত আমি ৰিপ্লাই দি আছোঁ চ' এই যেতিয়া লেংগুৱেজ বেৰিয়াৰটো হয় তেতিয়াও টুৰিষ্টৰ কাৰণে প্ৰব্লেম হয় টুৰিষ্টৰ কাৰণে ইছ্যুজ ক্ৰিয়েট কৰে চ' লাষ্টলি সদায় মনত ৰাখিব যেতিয়াই কিবা এটা আপোনালোকে এনচাৰ লিখি আছে আৰু কুৱেশ্যনটো মেইনলি হয় ৰিগাৰ্ডিং চেলেঞ্জেছ আপুনি কেতিয়াও কুৱেশ্যনটো চেলেঞ্জেছত শেষ নকৰিব যদি চেলেঞ্জেছত শেষ কৰে মেইনলি কি হ'ব এটা নেগেটিভ টোন যাব এক্সামিনাৰৰ তাতে যে ষ্টুডেণ্টজনে নেগেটিভ এটা পাৰ্চপেক্টিভত শেষ কৰিছে চ' আপোনালোকে ট্ৰাই কৰিব কেনেকৈ আপোনালোকে যেতিয়া এটা এনচাৰ কনক্লুড কৰে লাষ্টত আপোনালোকে ডেফিনেটলি এটা সৰুকৈ হ'লেও ৱে ফৰৱাৰ্ড এটা লিখিব আৰু এই লাষ্টত যেতিয়া আপোনালোকে কনক্লুজন লিখিব ট্ৰাই কৰিব যে কনক্লুজনটো এটা পজিটিভ এণ্ডত আপোনালোকৰ এনচাৰটো শেষ কৰে ফৰ এক্সাম্পল এটা আমি লিখিছোঁ যে আমি কেনেকৈ হস্পিটেলিটিৰ কাৰণে আমি ইউথক ট্ৰেইন কৰিব পাৰোঁ বা ডিফাৰেণ্ট স্কিমছ বা কেনেকৈ আমি হোটেল মেনেজমেণ্টৰ স্কিলছ দিব পাৰোঁ ইউথক ফৰ এক্সাম্পল আছাম গভৰ্ণমেণ্টৰ এটা স্কিমো আছে আমাৰ আলহী স্কিম বা হোমষ্টে ডেভেলপমেণ্ট স্কিম আমি কেনেকৈ সেই স্কিমবোৰ আমি হেল্প কৰিব পাৰোঁ টু ইম্প্ৰুভ আৱাৰ টুৰিজিম বা ইম্প্ৰুভ দ্য এক্সপিৰিয়েঞ্চ অফ দ্য টুৰিষ্ট বা আমি কেনেকৈ যোনটো এটা বহুত বেছি এমাৰ্জিং ছেক্টৰ হয় আৰু গভৰ্ণমেণ্টে বহুত বেছি পুছ কৰি আছে সেইটো হৈছে আমাৰ ৱাটাৰৱে যে কেনেকৈ আমি নেশ্যনেল ৱাটাৰৱেবোৰ ইউজ কৰি কেনে আমি ৰিভাৰ টুৰিজিম বা ক্ৰুজ টুৰিজিম আমি প্ৰমোট কৰিব পাৰোঁ ফৰ এক্সাম্পল লাষ্ট ইয়াৰ MV গংগা ভিলাছ লঞ্চ কৰা হৈছিলে ফ্ৰম ধুবুৰীলৈকে আহিছিলে আমাৰ ধুবুৰী নে ডিব্ৰুগড় আৰু এই কুৱেশ্যনটো আমাৰ APSC প্ৰিলিমছতো সুধিছিলে যে MV গংগা ভিলাছ কি হয় ক'ৰ পৰা ক'ৰলৈকে আহিছে চ' কেনেকৈ এনেকুৱা ধৰণৰ আমাৰ যোনবোৰ ৰিভাৰ ক্ৰুজ আছে এইবোৰ ইউজ কৰি কেনে আমি নেশ্যনেল ৱাটাৰ ৱে থ্ৰু দি আমি টুৰিজিমটো বুষ্ট কৰিবলৈ পাৰোঁ চ' লাষ্টত আমি লিখিছোঁ যে উইথ ছাষ্টেইনেবল প্লেনিং কমিউনিটি পাৰ্টিচিপেশ্যন এণ্ড কানেক্টিভিটি টুৰিজিম কেন এমাৰ্জ এজ ইঞ্জিন অফ ইনক্লুজিভ গ্ৰ'থ ইন নৰ্থ ইষ্ট চ' আমি যদি এইখিনি প্ৰি কণ্ডিশ্যন ফুলফিল কৰোঁ চেলেঞ্জেছৰ লগত যদি আমি ডিল কৰোঁ ভালকৈ তেনেহ'লে কি হ'ব আল্টিমেটলি আমাৰ যোনটো টুৰিজিম হয় ইট উইল বি এ ভেৰি পাৱাৰফুল বিল্ডিং ব্লক বা পাৱাৰফুল ইঞ্জিন অফ আৱাৰ ইকনমি অফ আৱাৰ ইনক্লুজিভ গ্ৰ'থ ইন দ্য নৰ্থ ইষ্ট চ' এনেকৈ আমি এনচাৰ এটা যদি লাষ্টত কমপ্লিট কৰোঁ এক্সামিনাৰৰ তাতে এটা ভাল পজিটিভ পাৰ্চপেক্টিভ ডিছপ্লে হ'ব আমাৰ চ' মেইনলি এইটো আছিলে আমাৰ 15 মাৰ্কাৰ কুৱেশ্যনৰ এনচাৰ যোনটো মই লিখিবলৈ ট্ৰাই কৰিছোঁ আপোনালোকেও ট্ৰাই কৰিব লিখিবলৈ এণ্ড ইমানখিনি আছিলে আজিৰ বাবে চ' এট লাষ্ট থেংক ইউ ফৰ জইনিং দিছ ছেশ্যন এণ্ড গিভিং ইউৰ প্ৰিচিয়াছ টাইম এণ্ড এটেনশ্যন চ' কিপ ষ্টাডিং এণ্ড কিপ ৰাইটিং কিপ প্ৰেক্টিচিং ইউৰ এনচাৰ ৰাইটিং অলছ' কিপ ট্ৰাইং টু কমপ্লিট দ্য চিলেবাছ because time is very precious and you can join my Telegram channel by scanning this QR to get the PDF of this session as well as the handwritten PYQs and also I will be uploading different value addition material so আপোনালোকে এই PDF to scan QR to scan কৰি Telegram channel to join কৰিব পাৰে য'ত মই মোৰ handwritten PYQs as well as different PDF materials as well as value addition content Assam parter content মই আপলোড কৰি যাম so thank you আজিৰ বাবে ইমানে keep studying see you in the next session thank you have a great day ahead